নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ তো আপোনালোকে যদি অসমতে থাকি ডি ফাৰ্ম এণ্ড বি ফাৰ্ম ক'ৰ্চ কৰিব বিচাৰিছে তেন্তে আপোনালোকে কি এক্সাম দিব লাগিব ছিলেবাছ কি হ'ব আৰু আপোনাৰ দুহেজাৰ চৌবিছ বৰ্ষৰ বাবে আপোনালোকে এপ্লাই ডেট কেতিয়া আৰম্ভ হ'ব সকলোবোৰ আমি এই ভিডিঅ'টোত ডিটেইলছত কথা পাতিম তো সম্পূৰ্ণকৈ চাব আৰু স্কিপ নকৰাকৈ আপোনালোকে ফুল ভিডিঅ'টো চালে আপোনালোকে নিশ্চয়কৈ বুজি পাব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু এই ধৰণৰ যদি আপডেটসমূহ আপোনালোকে বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণ দবাই ৰাখিব নাপাৰিব যাতে আগন্তক দিনত আহি থকা দিনবোৰত আপোনালোকৰ এপ্লাইৰ পৰা আৰম্ভ কৰি আপোনালোকৰ ৰিজাল্ট ডেট দিয়ালৈকে বা আপোনালোকৰ চিলেকশ্যন পোৱাৰ লগত পোৱালৈকে মই আপোনালোকৰ লগত থাকিম ত' আপোনালোকেও মোৰ লগত থাকিব লাগিব যিহেতু ত' স্কিপ নকৰিব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায় ত' ডি ফাৰ্ম আৰু বি ফাৰ্ম ক'ৰ্ছৰ বিষয়ে আমি ডিটেইলছত কথা পাতিম আজি ত' আপোনালোকে ডি ফাৰ্ম আৰু বি ফাৰ্মটো শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েঞ্চৰ আণ্ডাৰত বা আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত আপোনালোকে এই কৰ্চটো কৰিব পাৰে ত' ডি ফাৰ্ম আৰু বি ফাৰ্ম ক'ৰ্চটো আপোনালোকে নিশ্চয়কৈ গম পাইছে ত' ফাৰ্মাচীৰ ক'ৰ্চ হয় যিহেতু আপোনালোকৰ ত' আমি প্ৰথমে আপোনালোকৰ উদাহৰণ হিচাপে ল'ম শ্ৰীমান্ত শংকৰদেৱাই ইউনিভাৰ্চিটি অৱ হেল্থ ছায়েন্সৰ নটিফিকেশ্যনখন অথবা দুহেজাৰ তেইছ বৰ্ষত আপোনালোকৰ হৈ যোৱা অনুষ্ঠিত হৈ যোৱা তাতে সকলোবোৰ আমি ডিটেইলছত পাতিম আপোনালোকৰ চিলেবাছ কি আহিব আপোনালোকৰ এপ্লাই আপোনালোকৰ এক্সাম দিব লাগিব চি ডাবল ইউ বুলি এই এক্সামটো ক্ৰেক কৰিলে আপোনালোকে আপোনালোকৰ শ্বৰ্ট লিষ্ট বা মেৰিট লিষ্ট উলিয়াব তাৰে তাৰে পৰা আপোনালোকৰ মেৰিট লিষ্টৰ যদি নাম আহে তেন্তে আপোনালোকৰ কোনখন ইনষ্টিটিউটত পাইছে বা আপোনালোকে কোনখন কলেজত পাইছে সকলোবোৰ ডিটেইলছত দিয়া থাকিব প্ৰথমে আমি নটিফিকেশ্যনখন চাই লওঁ আপোনালোকৰ এক্সাম দিব লাগিব চি ডাবলি বুলি আপোনালোকক কৈছোঁ মই যেতিয়াই আপোনালোকৰ অনলাইন হ'ব তেতিয়াই মই আপোনালোকৰ আপডেটসমূহ দি থাকিম চেনেলটোত জড়িত হৈ থাকিব আৰু ছিলেবাছটো এতিয়াই কথা পাতিম আৰু কোনসকল কেণ্ডিডেটে আবেদন কৰিব পাৰিব সেইটো আপোনালোকক প্ৰথমে জনাই লৈছোঁ যোনসকল কেণ্ডিডেটে এইচ এছ পাছ কৰিছে বা এইবাৰ এপেয়েৰিং হৈ আছে বা আপোনালোকে এইবাৰ ফাইনেল দি আছে তেওঁলোকে আবেদন কৰিব পাৰিব এপিয়েৰিং বুলি ত' ছায়েন্সৰ হ'ব লাগিব যিহেতু আপোনালোকৰ ডি ফাৰ্ম আৰু বি ফাৰ্মৰ বাবে ডি ফাৰ্ম এণ্ড বি ফাৰ্ম ক'ৰ্ছৰ বাবে আপোনালোকৰ এই হায়াৰ ছেকেণ্ডেৰী ছায়েন্সৰ হ'ব লাগিব উইথ বায়লজি আৰু আপোনালোকৰ ডি ফাৰ্ম আৰু বি ফাৰ্মৰ লগতে আপোনালোকৰ বি এছ চি নাৰ্ছিং বুলি ক'ৰ্ছ এটা আছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সৰ আণ্ডাৰতে ত' সেই দুখনৰ চিলেবাছো একেই হয় আগতেও আমি বি এছ চি নাৰ্ছিঙৰ আমি কথা পাতিছোঁ আজি বিশেষকৈ কেৱল মাত্ৰ ডি ফাৰ্ম এণ্ড বি ফাৰ্মৰ ক'ৰ্ছৰ বিষয়ে কথা পাতিম বাৰু ত' আগবাঢ়িছোঁ স্কিপ নকৰিব ত' এই ন'টিছখন হৈছে যোৱা বছৰ দুহেজাৰ তেইছ বৰ্ষত অহা ন'টিছ হয় এইটো আপোনালোকে মাইণ্ড নকৰিব এইবাৰ আহিলে আপোনালোকে এই চেনেলটোতে প্ৰথমতে আপোনালোকে আপডেটসমূহ পাই থাকিব ত' শ্ৰীমন্ত শংকৰদেৱে ইউনিভাৰ্চিটি অফ হেল্থ ছায়েঞ্চৰ পৰা আপোনালোকৰ ডি ফাৰ্ম আৰু বি ফাৰ্মৰ ইডুকেশ্যন ন'টিছখন মই দেখাবলৈ আগবাঢ়িছোঁ তো স্ক্ৰিপ নকৰাকৈ সকলোবোৰ চাব এই ধৰণে আহিব প্ৰথমে তো আপোনালোকে এইবোৰ পঢ়াৰ কোনো দৰকাৰ নাই যিহেতু আপোনালোকৰ এতিয়া অনলাইন হোৱা নাই যেতিয়া আহিব আপোনালোকক মই আপোনালোকক জনাই দিম এই চেনেলৰ দ্বাৰা তো আপোনালোকৰ এমাউণ্ট এটা লয় যোনটো নেকি চি ডাব্লি আপোনালোকৰ এক্সামৰ বাবে এপ্লিকেশ্যন ফিজ বুলি কোৱা হয় এইটো চি ডাব্লি আপোনালোকৰ তাতে দুহেজাৰ টকাকৈ লোৱা হ'ব নন ৰিফাণ্ডেবল হয় এইটো আপোনালোকক ঘূৰাই দিয়া নহয় আপোনালোকে এক্সাম দিয়ক বা নিদিয়ক আপোনালোকৰ কোনো কেছ নাই তাতে আপোনালোকে দুহেজাৰ টকা এপ একজামটো দিবৰ বাবে আপোনালোকৰ বা এপ্লিকেশ্যনটোৰ বাবে এপ্লিকেশ্যন বা অনলাইন কৰিলে আপোনালোকে দুহেজাৰ টকা পে' কৰিব লাগিব ৱেইট কৰিব আমি বিশেষকৈ আপোনালোকৰ ছিলেবাছৰ কথা পাতিম আৰু আপোনালোকৰ কেনেধৰণৰ এক্সাম ইয়াতে আপোনালোকৰ পতা হয় সেইখিনি আমি পাতিবলৈ চেষ্টা কৰিম আজি যিহেতু ত' এণ্ট্ৰেন্স এক্সামিনেশ্যন চেল চেল বি হেল্ড অন এইটো আপোনালোকৰ ডেটটো উন্নয়ন নকৰিব আপোনালোকৰ দুঘণ্টা এক্সাম হ'ব যিহেতু দহটাৰ পৰা বাৰটালৈ প্ৰত্যেক বছৰে হয় আৰু দে আৰ চেল বি ওৱান পেপাৰ কনচিষ্টিং অফ হাণ্ড্ৰেড অবজেক্টিভ টাইপ মাল্টিপল চেজ ত' এশ নম্বৰ এশটা কুৱেশ্যন আহিব অবজেক্টিভ বা এম চি কিউ টাইপৰ আপোনালোকৰ আহিব ইংলিছ ফিজিক্স কেমেষ্ট্ৰী বায়লজি আৰু মেথমেটিক্স ত' মেথমেটিক্স লোৱাখিনিয়ে বায়'লজি দিব নালাগে বায়'লজি লোৱাখিনিয়ে মেটমেটিক্স দিব নালাগে ত' সেইখিনি গম পালে আৰু কুৱেশ্যনছ উইল বি অফ এইচ এছ টেন প্লাছ টু ছাইন্স ষ্টেণ্ডাৰ্ড ত' আপোনালোকৰ ষ্টেণ্ডাৰ্ডটো জনাই দিছে যে কুৱেশ্যন লেভেলটো কেনেকুৱা আহিব ত' হায়াৰ ছেকেণ্ডেৰী টেন প্লাছ টু ছাইন্স ষ্টেণ্ডাৰ্ডৰ আহিব বুলি কৈছে ত' ডিষ্ট্ৰিবিউচন অফ মাৰ্কছ উইল বি তো ইংলিছৰ পঁচিছ মাৰ্ক ইয়াতে ভালদৰে লিখা আছে পঁচিছ মাৰ্ক ফিজিক্সৰ পঁচিছ কেমেষ্ট্ৰি পঁচিছ আৰু বায়'লজি পঁচিছ বা মেথমেটিক্সৰ পঁচিছ তো যোনসকল কেণ্ডিডেটে বি এছ চি নাৰ্ছিং কৰিম বুলি ভাবিছে তেওঁলোকৰ একজেক্ট চিলেবাছ হয় যদি বি এছ চি নাৰ্ছিঙত নাপায় তেন্তে ডি ফাৰ্ম বা বি ফাৰ্ম ক'ৰ্চটো আপোনালোকে একজামটো দিব পাৰে প্ৰথমে আপোনালোকৰ বি এছ চি নাৰ্ছিং হ'ব তাৰপিছত ডি ফাৰ্ম এণ্ড বি ফাৰ্ম সেইটো এটা একেলগে হ'ব তাৰপিছত আপোনালোকৰ মেডিকেল টেকন'লজিৰ কৰ্চো আহিব সকলোবোৰ আমি চিৰিয়েল যেতিয়ালৈকে আপোনালোকৰ আপডেটসমূহ আহি থাকিব মই আপোনালোকক জনাই গৈ থাকিম আৰু মেৰিট মাৰিব আপোনালোকৰ গোটেইকেইটা মাৰ্কখিনি প্লাছ কৰি শ্বৰ্ট লিষ্ট এখন মাৰিব তাতে আপোনালোকৰ চিলেক্টেড হ'লে আপোনালোকক কাউঞ্চিলিঙলৈ মতা হ'ব চিলেবাছখিনি আপোনালোকে গম পালে আৰু আপোনালোকক কেনেধৰণৰ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব সেইখিনিও গম পালে আৰু ইয়াতে আপোনালোকৰ মিনিমাম কোৱালিফাইং ক্ৰাইটেৰিয়া কা বা কাট অফ আপোনালোকৰ স্ক'ৰটো দিয়া আছে ত' জেনেৰেলৰ ফি ফিফটি পাৰ্চেণ্টাইল আপোনালোকে পালে এলিজিবল হ'ব বা কোৱালিফাই হ'ব এছ চি এছ টি অ' বি চি ফৰ্টি পাৰ্চেণ্টাইল পালে আপোনালোকে কোৱালিফাই হ'ব আৰু আনৰিজাৰ্ভ আৰু পি ডাব্লিউ ডি ফৰ্টি ফাইভ পাৰ্চেণ্টাইজ পালে আপোনালোকে কোৱালিফাই হ'ব একজামত ত' তাতকৈ ওপৰ ইঞ্চি পাব লাগিব যিহেতু চিলেকশ্যন ল'বলৈ সেইটো আপোনালোকৰ কোৱালিফাইং মাৰ্কচহে কেৱল মাত্ৰ এই তিনিটা ত' জেনেৰেলৰ ফিফটি এছ চি এছ টি ফ'ৰ্টি আৰু ইউ আৰ আৰু পি ডাব্লিউ ডি ফৰ্টি ফাইভ পাৰ্চেণ্টেল হ'লে আপোনালোকে কোৱালিফাই হ'ব আৰু আপোনালোকৰ এক্সাম চেণ্টাৰ সেইবোৰ ইয়াতে দিয়া আছে গুৱাহাটী ডিব্ৰুগড় শ্বিলচৰ যোৰহাট বৰপেটা তেজপুৰ এণ্ড ডিফুত আপোনালোকে এইকেইটা জোনত আপোনালোকে এক্সাম দিব পাৰিব আপোনালোকৰ নিয়েৰেষ্ট জোনটো বা আপোনালোকৰ চেণ্টাৰটো চিলেক্ট কৰিবলৈ অনলাইন ক'ৰ্টে চিলেক্ট কৰি ল'ব ত' ডকুমেণ্টছ কি কি লাগিব আপোনালোকে চাব ইয়াতে এপ্লিকেণ্ট ইয়াতে আপোনালোকে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো প্ৰথম দেখুৱাই দিছোঁ এপ্লিকেণ্ট মাষ্ট বি চিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব আৰু হায়াৰ ছেকেণ্ডেৰী ছাইন্সৰ হ'ব লাগিব ফিজিক্স উইদাউট গ্ৰেছ মাৰ্ক আপোনালোকে পাছ কৰা হ'ব লাগিব তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে অ'পেন স্কুলৰ হ'লেও আপোনালোকে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু চৰি ইয়াতে বি ফাৰ্মৰ কাৰণে এপ্লাই কৰিব নোৱাৰে অ'পেন কেটেগৰী বা অ'পেন স্কুল যোনখিনি অ'পেন ছিষ্টেম অফ ষ্টেটছৰ আণ্ডাৰত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে নোৱাৰিব আৰু ৰিজাৰ্ভেশ্যন থাকিব আপোনালোকৰ এজ পাৰ গভমেণ্ট ৰুলচৰ মতে সেইখিনি আপোনালোকে পাই যাব বাৰু তো এইখিনিয়ে আছিলে আজিৰ আপডেটখিনি ত' ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব আৰু এই ধৰণৰ আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ আপোনালোকে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ত' আকৌ এটি নতুন ভিডিঅ'ত লগ পাম ধন্যবাদ